নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি ইয়াতে যিখিনি লোকেল কুকুৰাৰ পোৱালি ব্ৰুডিং কৰি আছোঁ সিহঁতৰ ইয়া 5 নম্বৰ দিনৰ সন্ধিয়া সময় আৰু সন্ধিয়া সময়খিনিত আমি কি কৰিম সেই বিষয়ে আমি আপোনালোকক এই ভিডিঅ'টোত জনাই আছোঁ। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। আমি 5 নম্বৰ দিনটোত এটা বিশেষ কাম কৰিছোঁ, সেইটো হৈছে যে আমি আৰু এটা ব্ৰুডিং ৰুম ইয়াতে নিৰ্মাণ কৰিছোঁ। হয় বন্ধু বান্ধৱীসকল, আমি আগতে মানে প্ৰথম দিনৰ পৰা কুকুৰাৰ পোৱালিখিনিক এটা ব্ৰুডিং ৰুমতেই ৰাখিছিলোঁ, কিন্তু 5 নম্বৰ দিনৰ দুপৰীয়া সময়ত আমি আৰু এটা ব্ৰুডিং ৰুম নিৰ্মাণ কৰিলোঁ। এই ব্ৰুডিং ৰুমটোত আমি সেই পোৱালিবিলাকক ৰাখিছোঁ যিবিলাক আকাৰত অলপমান সৰু, আৰু সিটো ব্ৰুডিং ৰুমত আমি অলপমান ডাঙৰ পোৱালিবিলাকক ৰাখিছোঁ। কথাটো হ'ল ডাঙৰ পোৱালিবিলাকে সৰু পোৱালিবিলাকক ভালকৈ দানা খাবলৈ নিদিয়ে, সেইকাৰণে সিহঁতে দিনক দিনে দুৰ্বল হৈ যায় আৰু অৱশেষত সিহঁতৰ মৃত্যু হৈ যায়। আৰু সৰু পোৱালিবিলাকে যাতে ভালদৰে দানা পানী খাব পাৰে সেইকাৰণে আমি দুটা ব্ৰুডিং ৰুম নিৰ্মাণ কৰিছোঁ, য'ত আমি এটা ব্ৰুডিং ৰুমত ডাঙৰ পোৱালিবিলাকক ৰাখিছোঁ আৰু সিটো ব্ৰুডিং ৰুমত আমি অলপমান সৰু পোৱালিবিলাকক ৰাখিছোঁ। আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে য'ত আমি ডাঙৰ পোৱালিবিলাকক ৰাখিছোঁ সেই পোৱালিবিলাকে এই ঠাইখিনি লেতেৰা কৰি দিছে। আমি এতিয়া এই ঠাইখিনি চাফা কৰি দিম আৰু পানীৰ বাচনবিলাকো আমি ভালদৰে পৰিষ্কাৰ কৰি দিম। যিটো ব্ৰুডিং ৰুমত আমি সৰু পোৱালিবিলাকক ৰাখিছোঁ সেই ব্ৰুডিং ৰুমটো এতিয়া চফা নকৰিলেও হ'ব, কাৰণ সেই ব্ৰুডিং ৰুমটো নিৰ্মাণ কৰা বৰ বেছি সময় হোৱা নাই আৰু তাত আমি নতুনকৈ বাতৰি কাকত পাৰি দিছোঁহে, আৰু সেইখিনি এতিয়ালৈ কুকুৰাৰ পোৱালিবিলাকে লেতেৰা কৰা নাই। আৰু এতিয়া আমি এই ব্ৰুডিং ৰুমটোতহে নতুন বাতৰি কাকত আকৌ পাৰি দিম। আমি ইয়াতে বাতৰি কাকত পাৰি দিলোঁ আৰু এতিয়া আমি ইয়াতে ইহঁতক দানা খাবলৈ দিম। পাঁচ নম্বৰ দিনাখনো আমি ইহঁতক ষ্টাৰ্টাৰ দানা খাবলৈ দিম। এই ব্ৰুডিং ৰুমটোত থকা ডাঙৰ পোৱালিখিনিক আমি দানা খাবলৈ দি দিলোঁ আৰু এতিয়া আমি সিটো ব্ৰুডিং ৰুমত থকা সৰু পোৱালিখিনিকো দানা খাবলৈ দিম। আমি দুয়োটা ব্ৰুডিং ৰুমৰ পোৱালিবোৰক দানা খাবলৈ দি দিছোঁ আৰু এতিয়া আমি ইহঁতক পানী খাবলৈ দিম। এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ যে 5 নম্বৰ দিনৰ সন্ধিয়া সময়ত আমি এই কুকুৰা পোৱালিবিলাকক কোনো ধৰণৰ ঔষধ খাবলৈ দিয়া নাই, ইহঁতক আমি প্লেন পানী খাবলৈ দিছোঁ। দ্বিতীয় দিনাখনৰ পৰা একেৰাহে 3 দিন দিনত এবাৰ সন্ধিয়া সময়ত এই কুকুৰা পোৱালিবিলাকক আমি এণ্টিবায়'টিক আৰু বি কমপ্লেক্স ভিটামিন পানীত মিহলি কৰি খাবলৈ দিছিলোঁ। আৰু 5 নম্বৰ দিনাখন সন্ধিয়া সময়ত আমি ইহঁতক কোনো ধৰণৰ ঔষধ দিয়া নাই। 5 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি ইহঁতক কোনো ধৰণৰ ঔষধ দিয়া নাছিলোঁ আৰু এতিয়া সন্ধিয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ ঔষধ নিদিওঁ। 5 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক কোনো ধৰণৰ ঔষধ এইকাৰণে দিয়া নাই কিয়নো 6 নম্বৰ দিনটোত আমি ইহঁতক প্ৰথমটো ভেকচিন কৰিম। আৰু আমি আপোনালোকক আগতেও বহুবাৰ জনাইছিলোঁ যে ভেকচিন দিয়াৰ এদিন আগত, ভেকচিন দিয়া দিনাখন আৰু ভেকচিন দিয়া দ্বিতীয় দিনাখন কুকুৰাৰ পোৱালিবিলাকক কোনো ধৰণৰ ঔষধ দিব নালাগে, ইহঁতক কেৱল প্লেন পানীহে দিব লাগে। বহুতে আমালৈ প্ৰশ্ন কৰিছিল যে আপোনালোকে বৰ্তমানে এই কুকুৰাৰ পোৱালিবিলাকক কিমান তাপমাত্ৰাত ব্ৰুডিং কৰি আছে। আমি আপোনালোকক জনাই দিব বিচাৰিছোঁ যে আমাৰ বৰ্তমানে দুটাকৈ ব্ৰুডিং ৰুম আছে আৰু প্ৰত্যেকটো ব্ৰুডিং ৰুমত আমি দুটা 200 পাৱাৰৰ ৰঙা বাল্ব জ্বলাই থৈছোঁ। মানে এটা ব্ৰুডিং ৰুমত 200 পাৱাৰৰ ৰঙা বাল্ব জ্বলি আছে আৰু আনটো ব্ৰুডিং ৰুমতো 200 পাৱাৰৰ ৰঙা বাল্ব জ্বলি আছে। প্ৰথম দিনাখনৰ পৰা 4 নম্বৰ দিনাখনলৈকে এই কুকুৰাৰ পোৱালিবিলাকক আমি একেটা ব্ৰুডিং ৰুমত ৰাখিছিলোঁ আৰু তাত আমি 200 পাৱাৰৰ ৰঙা বাল্ব জ্বলাই ৰাখিছিলোঁ। আৰু 5 নম্বৰ দিনাখনৰ দুপৰীয়া সময়ত আমি দুটা ব্ৰুডিং ৰুম নিৰ্মাণ কৰিলোঁ, মানে আৰু এটা ব্ৰুডিং ৰুম আমি বঢ়াই দিলোঁ আৰু এতিয়া দুটা ব্ৰুডিং ৰুম আছে আৰু দুটা ব্ৰুডিং ৰুমত বৰ্তমানে 200 পাৱাৰৰ ৰঙা বাল্ব জ্বলি আছে। আৰু এনেকৈ আমি এই তাপমাত্ৰাতে এই কুকুৰাৰ পোৱালিবিলাকক ব্ৰুডিং কৰি আছোঁ। এই লোকেল কুকুৰাৰ পোৱালিবিলাকক আমি প্ৰতিদিনেই কেনেকৈ চোৱা চিতা কৰিম, ইহঁতক কেনেকৈ ব্ৰুডিং কৰিম সেই বিষয়ে আমি আপোনালোকক এই চেনেলটোৰ জৰিয়তে আপডেট দি থাকিম। তাৰ কাৰণে আপোনালোকে আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো চাই থাকিব। আৰু যদি আপোনালোকে এতিয়ালৈ আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব।